কাঞ্চনজঙ্ঘা প্ৰমোশনৰ কাৰণে আৰু অহা 30 ছেপ্টেম্বৰত মই আহি আছোঁ জে বি কলেজত পুনৰবাৰ মোৰ নিজৰ কলেজ বহুত নম্বৰত গান গাবৰ বাবে সকলো থাকিব অনিৰ্বাণা প্ৰথমবাৰ পাতিছে এটা ছাত্ৰ একতা সভাই এটা ফেষ্টিভেল মিউজিক ফেষ্টিভেল সকলোবিলাক থাকিব সকলো ৰাইজক মাতিছোঁ সকলোবিলাক আহিব মই থাকিম আপোনালোকো থাকিব থেংক ইউ লাভ ইউ বিচাৰি ঠিকনা